আহিছো বাতৰি মাজলৈ। এতিয়া প্ৰধান সাংসদ বৰদলৈ আজমলৰ বিৰুদ্ধে বহু আৰক্ষী থানাত এজাহাৰ দাখিল হোৱাৰ পিছতো আজমলৰ বিৰুদ্ধে আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ নকৰা সন্দৰ্ভত সোমবাৰে ব্যাখ্যা আগবঢ়ালে বিজেপিৰ বিধায়ক দিগন্ত কলিতাই। লগতে কংগ্ৰেছ আৰু এআইডিএফৰ মাজত সোমবাৰে পুনৰ কংগ্ৰেছ এআইডিএফৰ লগতে শাসকীয় বিজেপিয়ে মাৰিলে ৰাজনৈতিক মুখচুপতি। হিমন্ত বিশ্ব শর্মায় কৈছে আপনাদের খুদক কই যদি তেখেতর এই বয়সত ইচ্ছা থাকে লাভ জিয়াদ করার এটা দুইটা তিনটা করে দেখাই দিও। চিফ মিনিস্টার গোটে ভারতবর্ষর চমকদার মানুষ বহুত ছোৱালী পাব করক লাভ জিয়াদ। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক মুসলমান ছোৱালীরে লাভ জিহাদ করবলৈ কৈছিল এআইইউডিএফ প্রধান বদরদিন আজমলে। ইয়াৰ পিছত বহু দল সংগঠন আর বহুজনে আজমলৰ বিৰুদ্ধে বহু আৰক্ষী থানাত দাখিল কৰিছিল এজাহাৰ। সকলো এজাহাৰ করিমগঞ্জলৈ প্ৰেৰণ কৰা হৈছিল বুলি সদৰি কৰিছিল মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। কিন্তু এই পর্যন্ত আৰক্ষীৰ তৰফৰ পৰা আজমলৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ নহল। চৰ্চা চলিল যে আজমলৰ সন্দৰ্ভত নৰম হৈছে বিজেপি। এই সন্দৰ্ভত সোমবাৰে বিজেপিৰ বিধায়ক দিগন্ত কলিতাই কলে আজমলৰ বিৰুদ্ধে নৰম নহয় গৰম হৈ আছে বিজেপি। বিধায়ক কলিতাৰ দাবী আজমলে মাৰ্ডাৰ কৰা নাইতো। পুরা গরম আছে এই করিমগঞ্জলৈ ইতিমধ্যে ট্রান্সফার করা হয়েছে। অকমান অপেক্ষা করছো নরম গরম আপনাদের নিশ্চয় দেখব। আজিয়ে এইটা এরকম নয় যে কিনা একটা ক্রাইম করেছে, মানুষ মার্ডার করা নাই, নয় না নাই মানুষ মার্ডার করা নাই। কথা হল কি ইয়ার ব্যবস্থা চলি আছে, অকমান ধৈর্য ধরক, নিশ্চয় একটা ভাল ব্যবস্থা আপনাদের দেখব। এই বিষয়ত কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়ক ওয়াজেদ আলী চৌধুৰীৰ দাবী আজমলৰ বিৰুদ্ধে ব্যৱস্থা নলয় বিজেপিয়ে। বিজেপিয়ে ৰাজনৈতিকভাৱে জীয়াই ৰাখিব আজমলক। বদরদিন আজমলক এই চৰকাৰে প্ৰটেকচন দিব, কাৰণ বদরদিন আজমলক জীয়াই ৰাখিবৰ কাৰণে এই চৰকাৰে চেষ্টা কৰি আছে আৰু কৰি থাকিব। কাৰণ বদরদিন আজমল জীয়াই থাকিলেহে, ৰাজনৈতিকভাৱে জীয়াই থাকিলেহে বিজেপির লাভ হোক, যার কারণে বদরদিন আজমলক ইমান সোনকালে অ্যারেস্ট করার প্রশ্নই নেই। আজমলে করা মন্তব্যক লৈ ইতিমধ্যে বহু ক্ষমাও বিচাৰিছে তেও। এই প্রসঙ্গত এআইইউডিএফৰ জ্যেষ্ঠ বিধায়ক আমিনুল ইসলামে কলে ক্ষমা আজমলে বিচাৰিলে এটি আইনে নিজৰ কাম কৰিব। কেস রেজিস্টার হয়েছে এইটো আইনে আইনৰ প্রথম কাম করব, এই বিষয়ত আমার কবলগা নাই। আজমলৰ প্ৰসংগত গৰম হৈ থকা ৰাজনৈতিক বতাহত পুনৰ উঠিল কংগ্ৰেছ এআইইউডিএফৰ মিত্ৰতাৰ প্ৰসংগ। বিজেপিৰ বিধায়ক দিগন্ত কলিতাৰ দাবী কংগ্ৰেছ এআইইউডিএফৰ মিত্ৰতা হবই। দুয়োটা দলৰ মাজত সৰ্বভাৰতীয় পৰ্যায়ত এতিয়াও আছে মিত্ৰতা। সময়লৈ অপেক্ষা কৰক, এতিয়াওতো দুটা বছৰ কাল আছেতো, আৰু ভূপেন বৰাই যিমানেই ডাঙৰ কথা নকওক এই মিত্ৰতা দিল্লীয়ে যেতিয়ালৈকে ভংগ নকৰে এই মিত্ৰতাটো অফিচিয়েল ডিক্লেৰেশ্যন লাগিব দেই, এখন নটিচ ওলাব লাগিব তেওঁলোকৰ পৰা যে অল ইণ্ডিয়া কংগ্ৰেছে অল ইণ্ডিয়া লেভেলত মিত্ৰতা ভংগ হৈছে বুলি, সেইখন এতিয়ালৈ ওলোৱা নাই। এনে জিতেন্দ্ৰ সিং ডাঙৰীয়া আহি কৈ দিছে কিবা বেলেগ কথা, কিন্তু এই মিত্ৰতা তেওঁলোকৰ আছে আৰু কংগ্ৰেছেও কয়, আমাক কংগ্ৰেছী MLAবিলাকেও কয় যে এই মিত্ৰতা হ'ব বুলি। কংগ্ৰেছী বিধায়ক ওয়াজেদ আলী চৌধুৰীৰ মতে আৰু কোনো কাৰণতে AIUDFৰে নহ'ব কংগ্ৰেছৰ মিত্ৰতা। এবাৰ টেষ্ট কৰা হ'ল, টেষ্টত দেখা গ'ল যে না এইটো আমাৰ উল্টা হ'ল, গতিকে AIUDFৰ লগত এলায়েন্স হোৱাৰ প্ৰশ্নই নাই। পিছে AIUDFৰ জ্যেষ্ঠ বিধায়ক আমিনুল ইসলামে কলে সৰ্বভাৰতীয় পৰ্যায়ৰ বিৰোধী শক্তি একত্ৰিত হ'লে কংগ্ৰেছ AIUDFৰ মিত্ৰতা হ'ব। কংগ্ৰেছৰ লগত মিত্ৰতা বুলি আমাৰ একো ক'বলগা নাই। এতিয়া সৰ্বভাৰতীয় পৰ্যায়ত 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে যদি সমগ্ৰ বিজেপি বিৰোধী ধৰ্মনিৰপেক্ষ দলবিলাক একত্ৰিত হয় আৰু তাত যদি কিবা এনেকুৱা জোটবন্ধন হয় তাত AIUDFৰ সমৰ্থন থাকিব, তাত কংগ্ৰেছ থাকিব, কোন থাকিব, এইটো সৰ্বভাৰতীয় পৰ্যায়ত সিদ্ধান্ত হ'ব। কেৱল কংগ্ৰেছ আৰু AIUDFৰ নামত মিত্ৰতা হ'লে একো লাভ নাই। এইটো পিছে কংগ্ৰেছ AIUDFৰ মিত্ৰতা কেন্দ্ৰিক এই যুঁজ বাকৰখন কেতিয়া অন্ত পৰিব তাক এতিয়াই ক'ব নোৱাৰি। অপেক্ষা কৰিব লাগিব 2024ৰ লোকসভা নিৰ্বাচনৰ আগমুহূৰ্তলৈ। বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বিশ্ব হিন্দু পৰিষদৰ প্ৰাক্তন অধ্যক্ষ তথা কট্টৰ হিন্দুবাদী নেতা প্ৰবীণ ভাইটেগৰুৱে অসাংবিধানিক পদত কোনো পদত মুছলমানক ৰাখিব নালাগে বুলি কৰা মন্তব্যক এবাৰ উভতি ধৰিলে কংগ্ৰেছ AIUDFে। কংগ্ৰেছে আনকি অসমত বিজেপি চৰকাৰ মুছলমান বিষয়াক DC SP পদৰ পৰা আঁতৰাইছে বুলি তুলিলে গুৰুতৰ অভিযোগ।
আকৌ প্ৰবীণ ভাই টোগাৰিয়াৰ বিস্ফোৰণ। মুছলমানক কোনো সাংবিধানিক পদত ৰাখিব নালাগে। মেৰে হিন্দু ৰাষ্ট্ৰ মে হিন্দু কে আলাৱা কোই পিএম সিএম মিনিষ্টাৰ ডিএম কালেক্টৰ এছপি নহীঁ হোগা বহ সংবিধান মে লাউঙ্গা আৰু উসমে কোই শৰম নহীঁ আয়েগী। দেশ হিন্দুও কা হে হম উসকে বেটে হে দেশ হামাৰা। প্ৰবীণ ভাই টোগাৰিয়াৰ এই বিস্ফোৰক মন্তব্যৰ পিছতে এবাৰ উভতি ধৰিলে কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়ক ওয়াজেদ আলী চৌধুৰীয়ে। চৌধুৰীয়ে টোগাৰিয়াক উভতি ধৰি বিজেপি চৰকাৰক সমালোচনা কৰি কলে, বিজেপি চৰকাৰে অসমত ডি চি এছ পি পদৰ পৰা আঁতৰাইছে মুছলমান বিষয়া। বিজেপি লাহে লাহে চেষ্টা কৰি আছে কেনেকৈ মুছলিম মুক্ত প্ৰশাসন গঢ়িব পাৰে, সেই চেষ্টা বিজেপি চৰকাৰে কৰি আছে। মুছলমানৰ জনসংখ্যাৰ হিচাপ দি ওয়াজেদ আলী চৌধুৰীয়ে পুনৰ কলে, ৬% মুছলিম বৰ্তমান অসমততো এজনো মুছলমান ডি চি নাই, এজনো এছ পি মুছলমান নাই। ইপিনে বদরদিন আজমলক বাংলাদেশলৈ গাধৰ পিঠিত উঠাই পঠিয়াই দিবলৈ আৰু আজমলৰ ঘৰত বুলডোজাৰ চলাবলৈ কোৱাত এআইইউডিএফে পুনৰ সৰব হৈ উঠিল টোগাৰিয়াৰ বিৰুদ্ধে। টোগাৰিয়াক অসমত নিষিদ্ধ কৰিব লাগে বুলি দাবী কৰিলে জ্যেষ্ঠ বিধায়ক আমিনুল ইছলামে। বেন কৰিব লাগে, মানে চিৰতৰে তেওঁক বেন কৰিব লাগে, যাতে টোগাৰিয়াৰ নিচিনা যিবিলাক অপশক্তি আছে, যিসকলে সমাজত জুই লগাব বিচাৰে, অশান্তি সৃষ্টি কৰিব বিচাৰে, তেওঁলোক যাতে অসমত আহি শংকৰ আজানৰ এই পবিত্ৰ ভূমিত যাতে তেওঁলোকে অশান্তি সৃষ্টি কৰিব নোৱাৰে, তাৰ কাৰণে ৰাজ্য চৰকাৰে তেওঁলোকক নিষিদ্ধ ঘোষণা কৰিব লাগে। যি সময়ত টোগাৰিয়াৰ মন্তব্যই এ আই ইউ ডি এফ শিবিৰত জ্বলাইছে ক্ষোভৰ জুই, সেই সময়ত আজমলক আক্ৰমণ কৰিবলৈ হৰ এৰিলে পশ্চিম বিলাচীপাৰাৰ প্ৰাক্তন বিধায়ক আলী আকবৰ মিয়াই। আজমল প্ৰকৃত মুছলমান নহয়, পইচাৰ বাদে আজমলে একো চিনি নাপায় বুলি মন্তব্য কৰিলে আলী আকবৰ মিয়াই। আচলতে বদৰুদ্দিন আজমলে মুছলমানৰ পৰিচয় দিয়াৰ কোনো যুক্তিযুক্ততা নাই। গভৰ্ণমেণ্টক অনুৰোধ জনাম যে এই যে মুছলমানৰ পৰিচয় দিয়ে, ইয়াৰ ওপৰত এটা বেন আনক। ই আচলতে শুদ্ধ মুছলমান নহয়। বিপুল বৰ্মনৰ সহযোগত বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। খবৰ আৰু আছে, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। এতিয়া বিশ্বই জানে স্ট্রং মানে মাইথান নির্মাণৰ মানদণ্ড।
আমার অসম, আমার মাটি, আমার রাস্তা, আমার গাড়ি। কুমার ইলেকট্রিক রিক্সা, চ্যালেঞ্জ জাদা, আচ্ছি কামাই কা বাদা। কুমার ইঞ্জিনিয়ারিং, এক্সিডিং এক্সপেকটেশনস। চাহক ৰাষ্ট্ৰীয় পানীয় হিচাপে ঘোষণা কৰিবলৈ আহ্বান সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ। ৰাজ্যসভাৰ শূন্যকাল ঘণ্টাত আজি এই আহ্বান জনায় সাংসদগৰাকীয়ে। চাহৰ নামত অন্য পানীয়ৰ বিপণন বন্ধৰ ব্যৱস্থা গ্ৰহণৰো আহ্বান জনায় মাৰ্ঘেৰিটাই। অসমৰ চাহ জনজাতিৰ বাবে বিশেষ আৰ্থিক পেকেজৰ অনুৰোধ কৰে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই। থাৰ্ড, হৰ চাই কা হৰ পত্তি কে পিছে চাই শ্ৰমিকো কা শ্ৰম আৰু ত্যাগ হোতা হে। असम में लगभग 50 लाख से अधिक चाय का श्रमिक है, उन लोगों का त्याग है। ब्रिटिश राज का 100 साल और बाद में कांग्रेस राज का 70 साल में बहुत हम लोग खो चुके हैं। मेरा निवेदन है कि चाय बागान के श्रमिकों के लिए भी कुछ एक स्पेशल पैकेज देना चाहिए फॉर द ओवरऑल डेवलपमेंट ऑफ माय चाय श्रमिक, क्योंकि स्वतंत्रता में भी अपना चाय बागान का प्राणाहुति हुआ था। বিদেশী মডেলক খুৱাইছে উত্তৰ পূবৰ পোচাকে প্ৰথমবাৰৰ বাবে ৱাশ্বিংটন ডিচিৰ এম্পঞ্জলি কেইল জনগোষ্ঠীয় সাজপাৰ। বিদেশী মডেলৰ দেহত উত্তৰ পূবৰ পোচাক এম্পঞ্জলি কেইল জনগোষ্ঠীয় সাজ। জুবিন গাৰ্গৰ সংগীত বাৰে ৰহণীয়া কৃষ্টিৰে উজলি উঠিল আমেৰিকাৰ ৱাশ্বিংটন ডিচি। প্ৰথমবাৰৰ বাবে ৱাশ্বিংটন ডিচিত অনুষ্ঠিত নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেলত প্ৰদৰ্শিত হ'ল অসম তথা উত্তৰ পূবৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সাজ পোছাক, গীত নৃত্য। শ শ প্ৰৱাসী অসমীয়া আৰু বিদেশী নাগৰিকে উপভোগ কৰিলে উত্তৰ পূবৰ বৰ্ণাঢ্য অনুষ্ঠান। মুখ্য অতিথি হিচাপে অনুষ্ঠানত উপস্থিত থকা জুবিন গাৰ্গৰ মায়াবিনী গীতে কিছু সময়ৰ বাবে মায়াময় কৰি তুলিলে অনুষ্ঠানস্থলী। ৱাশ্বিংটন ডিচিৰ ৰনাল্ড ৰেগান বিল্ডিং এণ্ড ইণ্টাৰনেশ্যনেল ট্ৰেড চেণ্টাৰত NEIFTৰ উদ্যোগত অনুষ্ঠিত এই উৎসৱৰ পূৰ্বে উত্তৰ পূব ভাৰতৰ বহনক্ষম বস্ত্ৰশিল্প আৰু পৰ্যটন সম্ভাৱনা শীৰ্ষক এক বৈঠকো অনুষ্ঠিত হয়। অসম তথা উত্তৰ পূবৰ সংস্কৃতি পৰম্পৰাক বিশ্বৰ সন্মুখত দাঙি ধৰাৰ উদ্দেশ্যেই প্ৰথমবাৰৰ বাবে আমেৰিকাত অনুষ্ঠিত কৰা হয় নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল। মই আজি এই মঞ্চতে মুকলিভাৱে ইয়াতে মই এনাউন্স কৰিলোঁ যে আমাৰ এইটো চেলিব্ৰেটিং নৰ্থ ইষ্ট প্ৰত্যেক বছৰে আৰু ভাল প্লেনিং কৰি আমি দুদিনীয়া হিচাপে আমেৰিকাত এভৰি ইয়াৰ পাতিম। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বিশ্বই জানে স্ট্রং মানে মাইখান নির্মাণর মানদণ্ড।